মিউচুয়াল ফান্ড। এই পুঁজিবোৰত আপুনি বিনিয়োগ কৰিলে সৰ্বাধিক টকা লাভ কৰিব পাৰিব আৰু লাভো হ'ব। সৰু সঞ্চয়ৰ বাবে নিয়মীয়া বিনিয়োগৰ বিকল্পটো জানো আহকচোন। ইকুইটি মিউচুৱেল ফাণ্ডে বিনিয়োগকাৰীসকলক ধাৰাবাহিকভাৱে ভাল ৰিটাৰ্ণ প্ৰদান কৰি আহিছে। স্মল কেপ ফাণ্ডে এই বছৰ বিনিয়োগকাৰীসকলক গড়ে 97% ঘূৰাই দিছিল। ইকুইটিত বিনিয়োগৰ প্ৰকল্পকেইটা কি কি? লাৰ্জ কেপ ফাণ্ড, এই পুঁজিবোৰে দেশৰ সৰ্বাধিক বজাৰ মূলধন থকা শীৰ্ষ 100টা কোম্পানীৰ শ্বেয়াৰত পুঁজিৰ মুঠ পৰিমাণৰ নিম্নতম 80% বিনিয়োগ কৰে। লাৰ্জ কেপ ফাণ্ডে তুলনামূলকভাৱে স্থিৰ ৰিটাৰ্ণ প্ৰদান কৰে, কিয়নো তেওঁলোকৰ শ্বেয়াৰৰ মূল্য তীব্ৰভাৱে হ্ৰাস হোৱাৰ আশংকা কম। লাৰ্জ কেপ ফাণ্ডত অন্যান্য ইকুইটি ফাণ্ডতকৈ কম বিপদ আশংকা, এইটো বিনিয়োগকাৰীসকলৰ বাবে যিয়ে নিম্নতম বিপদ আশংকাত স্থিৰ আৰু ভাল লাভ বিচাৰে। দ্বিতীয়তে হৈছে মিড কেপ ফাণ্ড। মিড কেপ ফাণ্ডে 101-250 ৰেংকৰ ভিতৰত হ্ৰাস হোৱা কোম্পানীবোৰৰ কমেও 65% শ্বেয়াৰ বিনিয়োগ কৰে। এই পুঁজিয়ে ডাঙৰ কেপতকৈ অধিক বিপদ আশংকা আৰু অধিক লাভ প্ৰদান কৰে। বিপদ আশংকালৈ বৃহৎ পৰিমাণৰ ৰিটাৰ্ণ বিচৰাৰ বাবে এয়া বিনিয়োগকাৰীসকল যাব পাৰে। তৃতীয়তে হৈছে স্মল কেপ ফাণ্ড। এই পুঁজিবোৰে বজাৰ মূলধনৰ ক্ষেত্ৰত 251তম স্থানৰ পিছত হ্ৰাস হোৱা স্মল কেপ কোম্পানীবোৰত বিনিয়োগ কৰে। এই সৰু কেপ পুঁজিবোৰ হৈছে সৰ্বাধিক বিপদ আশংকা আৰু সৰ্বাধিক ঘূৰি অহা লোক। গতিকে ইকুইটিত আপুনি বিনিয়োগ কৰি আপুনি ৰিটাৰ্ণো লাভ কৰিব পাৰিব। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।